ঘরের মানুষ যাক যেতিয়াই মন যায় আনিব পারো। আকো এবার কংগ্রেসের বুকু ফালি যাওয়াকৈ খুশিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। এতিয়া তো ক্যান্ডিডেট গৰাকীকো মই মাতিলে আনিব পারো, তেনুকা তো কোনো কথা নাই, আজি নালাগে, কিন্তু এবিলাক তো মোর ঘরের মানুষ, গতিকে এবিলাকত কোনো অসুবিধা নাই, যাক যেতিয়া যেনেকে লাগে আনিলে হল। ভূপেন বৰা আহিবই, 25ৰ আশে পাশে ভূপেন বৰাই বিজেপিত যোগ দিব, এয়া হিমন্ত গ্যারান্টি। তেওঁৰ যোগদান তো নিশ্চিত, সেইটো আপোনালোকে কনফার্ম কৰি থৈ দিয়ক, খালি মই আগতে কৈছিলো যে 25ৰ আগে পাশে যোগদান কৰি। হিমন্ত বিশ্ব শর্মার কথাত প্রথমে ভূপেন বৰাই আপত্তি করা নাছিল, আপত্তি করেছে সংবাদ মাধ্যমের প্রশ্নত অতিষ্ঠ হয়ে, এয়া মুখ্যমন্ত্রীর দাবি। আজি মই কিমান দিনৰ পৰা যোগদান কৰিম বুলি কৈ আছো, তেওঁতো না কোৱা নাছিল, আপোনালোকে হুলস্থুল কৰাৰ পিছতে তেওঁ না কোৱা আৰম্ভ কৰিলে। যোৱা 7 দিনৰ পৰা মই কৈ আছো, 7 দিনটো মাতা নাই, এই গোলাঘাট আৰু যোৰহাটত আপোনালোকে বহুত বেয়াকৈ ধৰাৰ কাৰণেহে তেওঁ কলে, নহলেতো কোৱাই নাছিল। বৃহস্পতিবাৰে শুনা গল হিমন্ত বিশ্ব শর্মার কংগ্রেসক লৈ চরম টিপ্পনী, এয়া কেবল মুখসুপতি বুলি ভাবিলে ভুল ভবা হব। চতুর মুখ্যমন্ত্রীর নির্বাচনের পূর্বেই শানিত কথাৰে ভাঙি দিলে বিরোধী দলের ভেটি, কথাৰে তছনস কৰি দিছে প্রদেশ কংগ্রেসের সভাপতির ভাবমূর্তি। সকল কংগ্রেসে বিজেপিত যোগ দিব, 26ৰ পূর্বে বিরোধী নোহোৱা হৈ যাব বলি বিরোধীর অস্তিত্বকে নস্যাৎ কৰি পেলালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। লক্ষীমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীজন ভূপেন বৰা ডাঙৰীয়াৰ নিজৰ প্ৰাৰ্থী, কিন্তু ভূপেন বৰা ডাঙৰীয়া বিজেপিত যোগদান কৰিব বুলি নিশ্চিত হোৱাৰ কাৰণে কংগ্ৰেছ দলৰ কোনো বিধায়কে ভূপেন বৰাৰ প্ৰাৰ্থীগৰাকীক সংগ নিদিলে, এজনো MLA নগ'ল। আৰু সেইবাবেই ভূপেন বৰাই বিজেপিত যোগদানৰ বারম্বার দাবি তুলিছে মুখ্যমন্ত্রী। মানে জানেই যে ভূপেন বৰাৰ মানুহ, এও কোনোদিনাখন বিজেপিতে আহি যাব, গতিকে আমিনো গৈ কি কৰিম, গতিকে ভূপেন বৰাটো একদম মোদী গ্যারেন্টি। পিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য কুফরাবলৈ গৈ বারে বারে জুতপুত খাইছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই। মুখ্যমন্ত্রীর যুক্তিক উফরাবলৈ গৈ ভূপেন বৰাই দাবি তুলিছিল 26ৰ 4 জুনত ভূপেন বৰাৰ ঠিকনা হব জনতা ভবন। 2026ৰ 4 জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম। মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম, মোৰ ঠিকনা জনতা ভৱন হ'ব। ভূপেন বৰাৰ মন্তব্য শ্বট পিচ বল বাউণ্ডেৰীলৈ কোবাই পঠিওৱাৰ দৰে মুখ্যমন্ত্ৰীয়ে ক'লে ভূপেন বৰাৰ যি হ'ব বিজেপিতহে হ'ব। হ'ব পাৰে, কিন্তু বিজেপিতে হ'ব, আৰু যি হয় কংগ্ৰেছত নহয়, যি হয় তেওঁৰ ভাগ্য বিজেপিতে আছে, গতিকে তেওঁ হোৱাটোতো মই কাৰ ভাগ্যত কি লৈ আহিছে মইতো ক'ব নোৱাৰোঁ, কিন্তু মই এইটো পুৰা জানো যে তেওঁৰ ভাগ্য বিজেপিৰ লগত। ভূপেন বৰা যিমানেই ছিৰিয়াছ নহওক কিয়, বিজেপি নেতাৰ মতে ভূপেন বৰা এতিয়া সৰ্বশ্ৰেষ্ঠ কমেডিয়ান। কেতিয়াবা তেখেতে কয় মই সন্ন্যাস ল'ম, কেতিয়াবা কয় তেখেতে ভকত ৰূপত যাম, কালি তেখেতে কৈছে মই নিৰ্বাচন 4টা নিৰ্বাচন মোৰ চকুৰ আগত হ'ল মই নেখেলিলোঁ, আজি তেওঁ কৈছে মুখ্যমন্ত্রীর সপোন। আসলে ভূপেন বৰা এজন ডাঙৰ কমেডিয়ান, নাম্বার 1 কমেডিয়ান। ইফালে ভূপেন বৰাৰ মুখ্যমন্ত্রী হওয়ার সপোনক মুঙ্গেরিলালৰ হাসিন সপনা আখ্যা সাংসদ দিলীপ শইকীয়াৰ। ভূপেন বৰা মুখ্যমন্ত্রী হব, মুঙ্গেরিলাল কি হাসিন সপনা, আমি শুনি আছো দিবা স্বপ্ন। মন্ত্রী পীয়ূষ হাজৰিকায়ো কলে, মই ভাবো তেখেত দিশপুৰলৈ নাযাব, তেখেত জাগে তেজপুৰলৈ যাব, তেওঁৰ অলিক কল্পনা, তেওঁ মুঙ্গেরিলালে হব। মুখ্যমন্ত্রী ডাঙরিয়ার লগত যতে হয় তাতে ইলেকশন খেলিব, মুখ্যমন্ত্রী ডাঙরিয়ার লগত তেহেত অতি কমেও 1-1.5 লাখ ভোটৰ ব্যৱধানত হারিব, গতিকে তেওঁলোকৰ অলিক কল্পনা, তেওঁলোকৰ মুঙ্গেরিলালৰ হচিন স্বপ্না, তেওঁলোক ৰাইজৰ মাজত নাই, নিজৰ দলটোৰ ওপৰত কন্ট্ৰল নাই, অসমৰ মানুহক কেনেকৈ কন্ট্ৰল কৰিব। মন্ত্ৰী ৰনুজ পেগুৱে কলে ভূপেন বৰাই নিজৰ আগলৈ বা পিছলৈ চালেই হল, 26ত মুখ্যমন্ত্রী নহয় ভূপেন বৰাৰ শেষ সলনি হব ঠিকনা। তেওঁ অকণমান তলফাললৈ চোৱা উচিত আৰু পিছফাললৈ চোৱা উচিত, পিছফাললৈ যদি চায় তেতিয়া দেখা পাব হয় হয় মানুহ কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগ কৰিছে, উপসভাপতি ৰাজু চাহুৱেও পদত্যাগ কৰিলে, গতিকে ঠিকনা ভূপেন বৰাৰহে সলনি হ'ব, আমাৰ ঠিকনা কাৰো সলনি নহয়। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।